দাদা ভাড়া কিমান দিম তোমাক আৰু মই কি ভাড়াৰ কথা কম তথাপিতো দিয়া 50 টকা এটা দিয়া তুমি লগ পাম পিছত বঢ়িয়া I love you bole ko bole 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 কেমন টিকা দেখোন ঘূৰিয়ে হৈ আছে এতিয়া ভ্ৰমণ টিকা নগেনে বৃষ্টি বৃষ্টি পাগলা হৈ আছে খবৰটো দিবা লাগিল যা নগেনে নবদা এই গাঁওখন বহুত চেঞ্জ হৈ গ'ল মই আহি পাইছোঁ ঘৰ পামেই মই ফোন কৰি দিম La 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 বিয়াক লগিন কোনটা গলত লাগব বুলি ভাবছিলো খাৰৰ আঞ্জা খালে হলা কই চেমন্তিকা আহি নাপ আহিলি আৰু এই কুমৰাৰ খাৰ বনাব লাগব মই এখন গেলা পুৰা ধলি হয় আৰু মোৰ নগেন লোকলকা নগা হাউ কিয়া নগেন আহিল কি আছে সামন্ত্ৰিকা আহিব লোকলকা মই গলো কবাত এতিয়াও নাহিল যে পাইছোঁ চাকৰি কৰা ল'ৰা পাইছোঁ ঘৰ নাই এই সুবিধাই ল'ব লাগিব আজি মই যামেই যাম বাদ দিয়া নগেন আপোনাৰ লগত এই কৰি লাভ নাই মই ডিচিশ্যন লৈ লৈছোঁ হেল্ল' সামন্ত্ৰিকা নবদা আজি নিবই লাগিব আমাৰ ঘৰত আজি কোনো নাই তুমি ওলাই আহা মই ৰেডি হৈ আছোঁ বাদ পালে তুমি মোক হৰ্ণ বজাই দিলে মই ওলাই যাম গৈ আছো মই যাব ওলাইছোঁ দাদা শুনকচোন ভাইটি এই চেমন্তিকা চিনি পায় নেকি ধুনীয়াকৈ অখকে ধুনীয়া বিলাহী কাটিঙৰ ধুনীয়াকৈ পকাকৈ বিলাহীত কৰে যে চিনি পাইছনে ঘৰটোৰ ওচৰতে ট্ৰানিংটো ঘূৰিলে পাৰিব হয় নেকি ঠিক আছে ভাল লাগিল ঘৰত কোনো নাই মই আজি যাব ওলাইছোঁ পিতা ভণ্টি গাইডক নধৰিবা মই মনত ৰাখিম চেমন্তিকা দেখুৱে নগেনৰ পলে বা কাৰ লগত গেল ইতা চেমন্তিকাই নগেনক কথাটো ক'বা লাগিলে পৰীক্ষাকো এৰি থৈ গেল ছাগালটো ধৰক দি আহো ৰ হেমন্তিকাকে একবাৰ পালি খাব লাগিব নগেনকা তোকে বিচাৰি আছো কিয় ইমান আটা বাৰী মাতি আছা মোক কি হয়নো মস্ত ডাঙৰ কথা এটা আছে ৰ কি কথা চেমন্তিকা পলে গেছি যা কলা গাড়ী এখানত হেমন্তিকা পলে কানবা নাংগিয়া তোৰ তাতছে ভাল আপি পাবি ভাল আপি তাইক লৈ কত সপোন দেখিলোঁ নবদা এতিয়া ক'ত যাবা ঠিক আছে ব'লা আমি মন্দিৰতে যাওঁ মন্দিৰতে বিয়াখন পাতি লওঁ ব'লা ঠিক আছে ব'লা ব'লা চেমন্তিকা মন্দিৰটো পালোঁ আমি তাত বিয়া হৈ লওঁ ব'লা চেমন্তিকা ভবাই নাছিলো মোৰ দৰে
তোমার বুকুর সপোনবোৰো যে সাৰে থাকে মোৰ কিন্তু অলপ ভয়ো লাগিছে মই আছো নহয় কিয় ভয় কৰিব লাগে অৱশ্যে হয় ভয় কৰিবলৈ একো নাই মই আছো নবদা বৰ ভাল লাগিছে দে পৰিৱেশটো ইমান ধুনীয়া লাগিছে ভাল লাগিছে তোমাক ভাল লগা জেগাতে আনিছো তুমি মোক কলিজা যে অঁ ভাল লাগিছে ব'লা দিওঁ আমি দুজনে পলাই আহিছোঁ আমি দুটা সূক্ষ্ম জীৱন আৰম্ভণি কৰিব বিচাৰিছোঁ ঠিক আছে এতিয়া দুয়োজনে সেৱা লওঁ মই আহিলে শ্রী বিষ্ণু বিষ্ণু ভগবান জগদীশ্বর হরি সর্বমঙ্গল মঙ্গল গৌরী নারায়ণ হে মা মহাকালী যুগ্ম জীৱনৰ ব্ৰাক্ষণত ভক্তবিলাক তোমাৰ শ্ৰীচৰণত তুলিছোঁ ভক্তই যি ভাবি সেৱা কৰাইছে সেই ফল যিমান আগলৈ খেতিবাৰ পাত্ৰ কৰি আনন্দ কৰিবা জয় মা কালী এতিয়া উভয়ে মাল্যাৰ্পণ কৰক এতিয়া দুয়োৰে বিবাহ সম্পূৰ্ণ হ'ল গতিকে এতিয়া